নমস্কাৰ বন্ধুসকল, আসামিজ হেল্থ কেয়াৰত আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। মুখৰ দুৰ্গন্ধ এটা বহুত বিৰক্তিকৰ বিষয়। আমাৰ ব্যক্তিত্ব আৰু সৌন্দৰ্যৰ বহুখিনিয়ে ইয়াৰ ওপৰত নিৰ্ভৰ কৰে। বহুতে ইয়াৰ ওপৰত বেছি সচেতন নাথাকে, যাৰ বাবে বহুত সময়ত মুখৰ দুৰ্গন্ধৰ কাৰণে বেলেগৰ কৌতূহলৰ পাত্ৰও হ'বলগীয়া হয়। বহুতে মুখৰ দুৰ্গন্ধ দূৰ কৰিবলৈ মাউথ ৱাছ, মাউথ জেল, পেষ্ট, মাউথ ৰিফ্ৰেছাৰ ব্যৱহাৰ কৰিও ফল নাপায়। তো এইবাৰ কেইটামান ঘৰুৱা উপায় ব্যৱহাৰ কৰি চাব পাৰে, বহুত জলদি ফল পাব। তো ভিডিওটো আৰম্ভ কৰাৰ আগতে প্ৰথমতে এটা লাইক কৰি দিব, আৰু পিছত যদি ভিডিঅ'টো চাই বেয়া লাগে তেতিয়াহ'লে ডিছলাইক মাৰিব পাৰে। আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লগতে থকা ঘণ্টাটো দবাই ৰাখিব, যাতে আমাৰ প্ৰতিটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি সহজতে পাব পাৰে। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। নাম্বাৰ ওৱান, নাৰিকল তেল। ইয়াত আছে এণ্টি ইনফ্লেমেটৰী উপাদান, যিয়ে বহুত জলদি মুখৰ ভিতৰত দুৰ্গন্ধ সৃষ্টিকাৰী বেক্টেৰিয়াবোৰক মাৰি পেলায়। তো ইয়াৰ বাবে ডেইলি ৰাতিপুৱা নাৰিকল তেল মুখৰ ভিতৰত হাতৰ আঙুলিৰে লাহে লাহে মালিচ কৰিব, তাৰপিছত মুখখন ধুই পেলাব। নাম্বাৰ টু, লং আৰু ইলাইচি। মুখত দুই এটা লং বা দুই তিনিটা সৰু ইলাইচি ৰাখিব পাৰে। ইয়াৰ এণ্টিবেক্টেৰিয়েল উপাদানে মুখৰ দুৰ্গন্ধ সৃষ্টিকাৰী বেক্টেৰিয়াবোৰক মাৰি পেলায়। নাম্বাৰ থ্ৰী, নেমুৰ ৰস। নিয়মিত নেমুৰ ৰস খাওক। গৱেষণাত দেখা গৈছে নেমুত থকা চাইট্ৰিক এচিডে মুখৰ ভিতৰত থকা জীৱাণুবোৰক মাৰি পেলায়। নাম্বাৰ ফ'ৰ, গোটা মেথি। একগ্লাছ পানীত এক চামুচ মেথি মিহলাই পানীখিনি উতলাই ল'ব, তাৰপিছত মেথিখিনি চেকি পানীখিনি চাহৰ নিচিনা পান কৰিব। নাম্বাৰ ফাইভ, বেকিং ছ'ডা। শৰীৰৰ এচিডৰ মাত্ৰা নিয়ন্ত্ৰণত ৰাখি মুখৰ দুৰ্গন্ধ দূৰ কৰাত বেকিং ছ'ডাৰ বিকল্প বেলেগ একোৱে হ'ব নোৱাৰে। ডেইলি একগ্লাছ পানীত অকণমান বেকিং ছ'ডা মিহলাই সেই পানীখিনিৰে কুলকুলি কৰিলে মুখৰ দুৰ্গন্ধ বহুত জলদি নাইকিয়া হ'ব। নাম্বাৰ ছিক্স, পদিনা পাত। পদিনা পাতক নেচাৰেল মাউথ ফ্ৰেছনাৰ বুলিও কোৱা হয়। ডেইলি দুই তিনিটাকৈ পদিনা পাত চুবাই খালে মুখৰ দুৰ্গন্ধৰ সমস্যা বহুত জলদি আঁতৰিব। নাম্বাৰ ছেভেন, নিমখ পানী। ইয়াৰ বাবে কুসুমীয়া গৰম পানীত এক চামুচ নিমখ মিহলাই সেইটোৰে মুখত কুলকুলি কৰিলে মুখৰ দুৰ্গন্ধ বহুখিনিয়েই নাইকিয়া হ'ব। নাম্বাৰ এইট, নিম। যিসকলৰ দাঁতৰ মাৰিৰ পৰা তেজ ওলায় বা যিসকলে মুখৰ ক্ষতিকৰ বেক্টেৰিয়াৰ পৰা দূৰত থাকিব বিচাৰে তেওঁলোকে নিমৰ দাঁতমঞ্জন ব্যৱহাৰ কৰিব পাৰে। প্ৰাচীন কালৰে পৰাই মুখৰ সুৰক্ষাত প্ৰাকৃতিক প্ৰতিষেধক হিচাপে নিম ব্যৱহাৰ হৈ আহিছে। নিমে দাঁতৰ মাৰি শক্তিশালী কৰে। এইবোৰৰ উপৰিও যিসকলে বহুত জলদি মুখৰ দুৰ্গন্ধ দূৰ কৰিব বিচাৰে তেওঁলোকে ডেইলি দুবাৰ ব্ৰাছ কৰিব, লগতে প্ৰচুৰ পৰিমাণৰ পানী পান কৰিব। পানী শূন্যতাৰ পৰাও দুৰ্গন্ধ হোৱাৰ আশংকা থাকে। তো বন্ধুসকল, আজিলৈ ইমানেই। লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ সুস্থ থাকক।